ধুবুৰী জিলাৰ গৌৰীপুৰত জাগিছে নাৰী শক্তি। নাৰী সবলীকৰণৰ প্ৰধানমন্ত্ৰীৰ সপোন সার্থক কৰিছে বন্ধনে। স্বাৱলম্বিতাৰ পথ দেখুৱাই গৌৰীপুৰত উজ্বলিছে বন্ধন। এমুঠি ভাতৰ বাবে হাহাকাৰ কৰা পৰিয়ালৰ মুখত আজি বিৰিঙিছে হাঁহি। হয়, ৰাজ্যত এতিয়া বিত্তীয় প্ৰতিষ্ঠান বন্ধনে দেখুৱাইছে সফলতাৰ বাট। স্বাৱলম্বিতাৰ ক্ষেত্ৰত বন্ধন বেংকে প্ৰদান কৰা ঋণ লাভ কৰি ধুবুৰীৰ গৌৰীপুৰত একাংশ মহিলা স্বাৱলম্বী হোৱাই নহয় পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। চৌপাশে বন্ধনৰ প্ৰশংসা, হাজাৰ হাজাৰ আৰ্জনৰ মুখত হাঁহি বিৰুঙা বন্ধন কেৱল দৰিদ্ৰতা নিচলাৰ অন্যতম সাথী। ৰাজ্য অৰ্থনীতি অভূতপূৰ্ণ সঁহাৰি আগবঢ়া বন্ধন কেৱল ব্যক্তিগত প্ৰতিষ্ঠানৰ এই সামাজিক দায়বদ্ধতা এক অন্যতম জানকী। গৌৰীপুৰৰ বন্ধন বেংকৰ এই শাখাৰ পৰাই সহজলভ্যৰ ঋণ লাভ কৰি গৌৰীপুৰৰ মহিলাই ৰচিছে সোণোৱালী সপোন। কোনোৱে যদি কাপোৰ চিলোৱা মেচিন কিনি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন দুই চাৰিজনক সংস্থাপন দিছে, আন কোনোৱে আকৌ ধাৰী পাতিৰ ব্যৱসায় উপাৰ্জনৰ পথ হিচাপে বিচাৰি পাইছে। কত মানুষ আইনে হেরে বেকার বসে থেকে অন্য করতে লাভ নাই, তারা কোনো কিছু বিজনেস টিজনেস করে খাবো, তার পক্ষে পুরো ভালো হয়। আমার হয়েছে, ভালো হয়েছে। ৩০,০০০ কাপড় এনে বেঁচাতেছি, বানাইতেছি, লাভ হয়, লস কি আর হয়। বন্ধন আর কি কমো, ধন্যবাদ দিব, ভালো হয়েছে। বন্ধন বেংকে গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ বাবে গ্ৰহণ কৰিছে বাস্তৱ পদক্ষেপ। কেৱল ঋণ প্ৰদানেই নহয়, বিনামূলীয়া শিক্ষা প্ৰদানৰ কাৰ্যসূচীও ৰূপায়ণ কৰিছে ৰাজ্যৰ বিভিন্ন অনগ্ৰসৰ এলেকাত। ধুবুৰীৰ চৰ অঞ্চলৰ লোকৰ জীৱনশৈলী সলনি কৰাৰ বাবে বন্ধন বেংকে গ্ৰহণ কৰা কেতবোৰ আঁচনি আশাৰ সঞ্চাৰ কৰিছে। বন্ধন থাকি কি একটা বিজনেস করি, আমরা টাকা নিয়ে বিজনেস করুক, চলুক, আমরা তো উপকার পাচ্ছি, যা উপকার পাচ্ছি ভালো পাচ্ছি। ৬০,০০০ মই মেচিনৰ চিলাইৰ কাম কৰোঁ, প্লাছ বাচ্চাৰ পঢ়া শুনাৰ, প্লাছ দোকান, সেনেকৈ আৰু উন্নতি কৰি আছোঁ। হৈছোঁ আৰু বাকী মানুহক কি জনাব আপুনি? সিহঁতেও লওক, সিহঁতেও লাভৱান হওক, সেইটোৱে জনাওঁ আৰু। বন্ধনৰ পৰা ল'লে আপোনাৰ উপকাৰিত হৈছে? হৈছোঁ। কি জনাব বন্ধন? বন্ধনৰ এনে অভিযান অব্যাহত থাকক, শোষিত নিষ্পেষিতজনৰ বাবে গ্ৰহণ কৰক এটাৰ পাছত আনটো অভিলাষী আঁচনি। ইতিপূৰ্বে গ্ৰহণ কৰা কেতবোৰ আঁচনিৰ যোগে বন্ধন বেংকে ব্যাপক সফলতা লাভ কৰাৰ সমানে লাভ কৰিছে ৰাইজৰ আস্থা আৰু বিশ্বাস। মুঠতে বন্ধন কেৱল এটি বেংক নহয়, দৰিদ্ৰজনৰ বাবে বন্ধন এক সাহস। বন্ধন আজিৰ সময়ত বিশ্বাস আৰু প্ৰত্যয়ৰ এক যুগান্তকামী যাত্ৰা। বিলাসীপাৰাৰ পৰা আব্দুল মজিদৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ।